চিৰাঙৰ বাসুগাঁৱত বিজেপি নেতাৰ ঘৰত যুৱকৰ আক্ৰমণ। শুভংকৰ মণ্ডল নামৰ যুৱকৰ আক্ৰমণত ধৰাশায়ী বিজেপি নেতা ভাসুৰ মণ্ডল। বিজেপিৰ প্ৰাক্তন জিলা সম্পাদক তথা বাসুগাঁও পৌৰসভাৰ এক নম্বৰ ৱাৰ্ডৰ মেম্বাৰ ভাসুৰ মণ্ডলৰ বাসগৃহত প্ৰৱেশ কৰি শুভংকৰ মণ্ডলে চলালে লণ্ড ভণ্ড। কিয়নো শুভংকৰ মণ্ডলৰ অভিযোগ কিহৰ কাৰণে কয়? ঠিক আছে, কয় মই তোমাক বিৰাট ভাল পাওঁ। কাক কাক কয়? মানে আমাৰ ৱাইফক কয় আৰু। কোনে? ভাস্কৰ মণ্ডল। আচ্ছা, ভাস্কৰ মণ্ডল কোন হয়? কোন হয় মানে বিজেপিৰ নেতা। আচ্ছা, তেওঁৰ পত্নীৰ সৈতে বিজেপি নেতা ভাসুৰ মণ্ডলে চলাই আহিছে পৰকীয়া প্ৰেম। নিজৰ অভিযোগৰ সমৰ্থনত অভিযুক্ত ভাসুৰ মণ্ডলে শুভংকৰৰ পত্নীলৈ দিয়া হোৱাটছএপ মেছেজ তুলি ধৰিলে শুভংকৰে। ইফালে বিজেপি নেতাৰ পৰকীয়া প্ৰেমক লৈ ঘৰ লণ্ড ভণ্ড কৰা কাৰ্যক লৈ অঞ্চলটোত সৃষ্টি হয় চাঞ্চল্য। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চিৰাঙৰ বাসুগাঁৱত বিজেপি নেতাৰ ঘৰত যুৱকৰ আক্ৰমণ। শুভংকৰ মণ্ডল নামৰ যুৱকৰ আক্ৰমণত ধৰাশায়ী বিজেপি নেতা ভাসুৰ মণ্ডল। বিজেপিৰ প্ৰাক্তন জিলা সম্পাদক তথা বাসুগাঁও পৌৰসভাৰ এক নম্বৰ ৱাৰ্ডৰ মেম্বাৰ ভাসুৰ মণ্ডলৰ বাসগৃহত প্ৰৱেশ কৰি শুভংকৰ মণ্ডলে চলালে লণ্ড ভণ্ড। কিয়নো শুভংকৰ মণ্ডলৰ অভিযোগ কিহৰ কাৰণে কয়? ঠিক আছে, কয় মই তোমাক বিৰাট ভাল পাওঁ। কাক কাক কয়? মানে আমাৰ ৱাইফক কয় আৰু। কোনে? ভাস্কৰ মণ্ডল। আচ্ছা, ভাস্কৰ মণ্ডল কোন হয়? কোন হয় মানে বিজেপিৰ নেতা। আচ্ছা, তেওঁৰ পত্নীৰ সৈতে বিজেপি নেতা ভাসুৰ মণ্ডলে চলাই আহিছে পৰকীয়া প্ৰেম। নিজৰ অভিযোগৰ সমৰ্থনত অভিযুক্ত ভাসুৰ মণ্ডলে শুভংকৰৰ পত্নীলৈ দিয়া হোৱাটছএপ মেছেজ তুলি ধৰিলে শুভংকৰে। ইফালে বিজেপি নেতাৰ পৰকীয়া প্ৰেমক লৈ ঘৰ লণ্ড ভণ্ড কৰা কাৰ্যক লৈ অঞ্চলটোত সৃষ্টি হয় চাঞ্চল্য। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চিৰাঙৰ বাসুগাঁৱত বিজেপি নেতাৰ ঘৰত যুৱকৰ আক্ৰমণ। শুভংকৰ মণ্ডল নামৰ যুৱকৰ আক্ৰমণত ধৰাশায়ী বিজেপি নেতা ভাসুৰ মণ্ডল। বিজেপিৰ প্ৰাক্তন জিলা সম্পাদক তথা বাসুগাঁও পৌৰসভাৰ এক নম্বৰ ৱাৰ্ডৰ মেম্বাৰ ভাসুৰ মণ্ডলৰ বাসগৃহত প্ৰৱেশ কৰি শুভংকৰ মণ্ডলে চলালে লণ্ড ভণ্ড। কিয়নো শুভংকৰ মণ্ডলৰ অভিযোগ কিহৰ কাৰণে কয়? ঠিক আছে, কয় মই তোমাক বিৰাট ভাল পাওঁ। কাক কাক কয়? মানে আমাৰ ৱাইফক কয় আৰু। কোনে? ভাস্কৰ মণ্ডল। আচ্ছা, ভাস্কৰ মণ্ডল কোন হয়? কোন হয় মানে বিজেপিৰ নেতা। আচ্ছা, তেওঁৰ পত্নীৰ সৈতে বিজেপি নেতা ভাসুৰ মণ্ডলে চলাই আহিছে পৰকীয়া প্ৰেম। নিজৰ অভিযোগৰ সমৰ্থনত অভিযুক্ত ভাসুৰ মণ্ডলে শুভংকৰৰ পত্নীলৈ দিয়া হোৱাটছএপ মেছেজ তুলি ধৰিলে শুভংকৰে। ইফালে বিজেপি নেতাৰ পৰকীয়া প্ৰেমক লৈ ঘৰ লণ্ড ভণ্ড কৰা কাৰ্যক লৈ অঞ্চলটোত সৃষ্টি হয় চাঞ্চল্য। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।